রাজ্যত নাটনি হয়েছে যক্ষ্মার ঔষধ। নগাঁওর পিছত এবার দৰঙত নাটনি হয়েছে যক্ষ্মার ঔষধ। ডটছৰ নাটনিত হাহাকার যক্ষ্মা রোগীসকলের মাজত। হঠাৎ কিয় নাটনি হয়েছে যক্ষ্মা রোগের ডটছৰ? বিগত প্রায় 20-25 দিন ধরে দৰং জেলার যক্ষ্মা রোগীসকলে পোৱা নাই ডটস। সময়মতে ঔষধ নোপাত বিপাঙত পড়েছে জেলাখনের যক্ষ্মা রোগীসকল। তেওঁলোকৰ কিনিব নোৱাৰাৰ কাৰণে মানে আচলতে তেনেকে আমাৰ এই বিভাগৰ হাতত তেনেকে ফাণ্ড নাই যে দিব পাৰিব, গতিকে বৰ্তমান তেওঁলোকক কিনিবই দিয়া হৈছে। 343 গৰাকী ৰোগীয়ে পোৱা নাই যক্ষ্মাৰ ডটচ। প্ৰতিমাহে জিলাখনলৈ যক্ষ্মা ৰোগৰ ঔষধ আহে যদিও শেহতীয়াকৈ ঔষধৰ নাটনিত শংকিত হৈছে ৰোগীসকল, কাৰণ খুচৰা ৰোগ হিচাপে গণ্য কৰা হয় যক্ষ্মা ৰোগক। ঔষধ বিনামূলীয়াকৈ যোগান ধৰা হয় যদিও ৰোগীসকলে ঔষধৰ নাটনিৰ ফলত সময়মতে সেৱন কৰিব পৰা নাই ডটচ। ফেব্ৰুৱাৰী মাহলৈ তেওঁলোকে ঔষধ পায়ে আছিলে, তাৰপিছত ফেব্ৰুৱাৰী মাহত ঔষধৰ কিছু নাটনি হ'ল, আমাৰ ছাপ্লাই মানে ঔষধৰ ছাপ্লাই বন্ধ হ'ল। তেতিয়া আমি বিভিন্ন যিটো আমাৰ দৰং জিলাৰ বিভিন্ন স্বাস্থ্য অনুষ্ঠান আছে তেওঁলোকৰ তাত মজুত থকা ঔষধখিনি আনিলোঁ আৰু মাৰ্চ মাহলৈ আমি এই ঔষধেৰে ৰোগীসকলৰ মাজত কোনো ধৰণৰ মানে অভাৱ নোহোৱাকৈ এই ঔষধেৰে আমি চলাই আছিলোঁ। আৰু এপ্ৰিল মাহত আমাক অলপ ঔষধ দিছিলে, অলপ ঔষধ দি এইখিনি এপ্ৰিল মাহত কিছু সংখ্যক ৰোগীক ঔষধ পাইছে, কিন্তু কিছু সংখ্যক ৰোগীয়ে ফাৰ্মাচীৰ পৰা ঔষধ কিনিব লগা হৈছে। ঔষধৰ যোগান বন্ধ হৈ গ'লে জিলাখনৰ যক্ষ্মা ৰোগ খুচৰাৰ আশংকা আছে। একেদৰে সময়মতে ঔষধ সেৱন নকৰিলে যক্ষ্মা ৰোগৰ পৰা মুক্তি পোৱাও অসম্ভৱ। ফলে দৰিদ্ৰ পৰিয়ালৰ ৰোগীসকলে ফাৰ্মাচীৰ পৰাও ঔষধ কিনিব নোৱাৰি চৰকাৰী ঔষধলৈকে অপেক্ষা কৰিছে। যদিও জিলা স্বাস্থ্য বিভাগে ফাৰ্মাচীৰ পৰা ঔষধ ক্ৰয় কৰাৰ ৰিচিপ্ট দিলে ঔষধৰ মূল্য ঘূৰাই দিব বুলি কৈছে, তথাপিও একাংশ ৰোগীয়ে কিনিব পৰা নাই ঔষধ। মঙলবাৰৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।